মোৰ চেনেল মাজনিছ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো। আজি মই বনাম চিকেন চাও। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। চিকেন চাও বনাবৰ কাৰণে মই লৈছো চাও। এইখিনি মই নিমখ পানী বইল কৰি লৈছো। চিকেন লৈছো, এইখিনিও মই নিমখ পানী বইল কৰি লৈছো। দুটা মিডিয়াম সাইজৰ পিয়াজ লৈছো, এনেদৰে স্লাইস কৰি লৈছো মই। চিলি সস লৈছো, ভিনেগাৰ লৈছো, সয়া সস লৈছো, তিনটা কেঁচা জলকীয়া কাটি লৈছো, নিমখ লৈছো আৰু তেল লৈছো। চিকেন চাও বনাবৰ কাৰণে মই কেৰাহীত তেল দি গেছত উঠাই দিছো। এতিয়া মই পিয়াজ দি দিম। তেল অকমান সৰকে ল'ব। জলকীয়া দি দিছো। চিলি সস, সয়া সস, ভিনেগাৰ, এইখিনি দি এতিয়া অকমান মিক্স কৰি লম। এতিয়া চিকেন খিনি দি দিম। চিকেন দি এইখিনি মিক্স কৰিম ইয়াৰ লগত। চিকেন খিনি ভালদৰে ফ্ৰাই হৈ গৈছে। এতিয়া মই ইয়াত চাওখিনি দি দিম। এতিয়া এইখিনি মিক্স কৰিম। মিক্স কৰিবৰ কাৰণে এনেদৰে দুখন হেতা লৈছো। ইয়াত মই এতিয়া নিমখ দিম। এতিয়া ভালদৰে মিক্স কৰিম এইখিনি। আমাৰ চিকেন চাও হৈ গৈছে। এতিয়া গেছটো অফ কৰি দিম। আমাৰ টেস্টি এণ্ড ইয়ামি চিকেন চাও ৰেডি। এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।